কিছুসময় পূৰ্বে দুই তিনি মিনিটৰ পূৰ্বে যিহেতু পুনৰবাৰ তিনিবাৰৰ বাৰ পৰ্যবেক্ষণ কৰা হ'ল পিটছ পৰ্যবেক্ষণ কৰা হ'ল গতিকে খেলিব পাৰিব নেকি সেয়া এটা আশা তেতিয়ালৈকে আছিলে আমি পূৰ্বৰ লাইভত কৈছিলো যে ইনচুৰেঞ্চে বিচাৰিব খেলখন হওক কাৰণ যদি এটাও বল পৰে তেতিয়াহ'লে সেই টিকটৰ মূল্য আৰু উভতাই দিব নালাগে কিন্তু ইতিমধ্যে একাংশ ৰাইজ যিহেতু ওলাই গৈছে মই বেছি কথা নকওঁ পোনে পোনে বিপুল বৰ্মনৰ ওচৰলৈ যাম আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে আমাক দেখুৱাই আছে লাইভ ভিজুৱেলচ লাইভ খবৰ আমাক জনাই আছে প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আছে গতিকে আমি আকৌ তেওঁৰ সৈতে সংযুক্ত হ'ম এবাৰ ডিজিটেল লাইভত আমি তেওঁৰ সৈতে সংযুক্ত হ'ম তেওঁ যদিহে ব্যস্ত নাই তেতিয়াহ'লে তেওঁ আমাৰ সৈতে সংযুক্ত হৈ এতিয়াৰ আপডেট দিব কাৰণ এতিয়া যিহেতু সকলো ঠিকে আছে বিপুল আমি আপোনাৰ সৈতে সংযুক্ত হৈছো এতিয়াৰ খবৰখিনি কওকচোন এতিয়াৰ আপডেটখিনি কওক তিনিবাৰ পৰ্যবেক্ষণ কৰাৰ পিছত খেল হওঁতে আকৌ বৰষুণ দি দিলে পাপৰি অত্যন্ত দুৰ্ভাগ্যজনক এতিয়া খেল নহব আৰু কাৰণ কিয় দুয়োটা দলে টচ কৰিছিলে আৰু চেয়াৰ চায়াৰে টচত জয়লাভ কৰি ৰাজস্থান ৰয়েলছ দলক প্ৰথমতে বেটিং কৰিবলৈ তেওঁলোকে আমন্ত্ৰণ জনাইছিলে পৰিত্যক্ত বুলি ঘোষণা কৰিবৰ বাবে পৰিত্যক্ত মানে দৰ্শক বিলাক এতিয়া বাহিৰে ওলাই আহিছিলে আৰু এক পক্ষ আয়োজকসকলে হাত দাঙি দিছিলে কিন্তু কথাটো হ'ল কি ইঞ্চুৰেঞ্চ কোম্পানীয়ে তেওঁলোকে তাগিদা দি আছে যে এটা বল পৰিলে তেওঁলোকে বাচি গ'ল কোটিমান টকা তেওঁলোকৰ ক্ষতি হ'ব কিন্তু সেইকাৰণে আকৌ টচ কৰিবলৈ গৈছিলে পৰ্যবেক্ষণ কৰিলে ৰিয়ান পৰাগে চালে সঞ্জু চেচৰে চালে গোটেইখিনিয়ে গোটেই আউটফিল্ড পিট চব চালে চব ঠিকে আছিলে তেতিয়া টচ যেতিয়া কৰিলে চেয়াৰ চেয়াৰ তেওঁলোকে জয়লাভ কৰিলে জয়লাভ কৰি সঞ্জু চেচক বেটিং কৰিবলৈ আমন্ত্ৰণ জনালে সেই তেতিয়া বৰষুণ নাছিলে কিন্তু বেটিং কৰিবলৈ যেতিয়া একদম আপোনাৰ বেটছমেন আহিব আৰু তেনেকুৱা অৱস্থাতে আকৌ বৰষুণ দিলে এতিয়া আৰু খেল আৰম্ভ হোৱাৰ সম্ভাৱনা নাই গতিকে অত্যন্ত দুৰ্ভাগ্যজনক যে মানে বৰ্ষাপাৰাত বৰষুণ পৰিলে আৰু বাৰে বাৰে পৰিলে গতিকে খেল এতিয়া নহব গতিকে কি কব আমিও ভাবিছিলো যে খেল মিনিমাম সাত অভাৰলৈকে সাত অভাৰ কৰি দিছিলে ধাৰ্য কৰি দিছিলে কিন্তু সেই সাত অভাৰ খেল চোৱাৰ সৌভাগ্য নঘটিল আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ স্থানীয় দৰ্শকৰ কাৰণে হয় নিশ্চয় মুঠৰ ওপৰত আমি খেল নহ'ব বুলি এতিয়া ধৰি ল'ব পাৰোঁ কাৰণ 10:42 হ'ল আৰু যিহেতু আকৌ 10:45 হ'ল সময়ো শেষে হ'বৰ হ'ল তিনিবাৰকৈ পিচ চোৱাও হ'ল আপুনি ক'লে ইতিমধ্যে কিন্তু আকৌ বৰষুণ আহিলে অৰ্থাৎ এটাও বল নপৰিল বল পৰাৰ আগতে বৰষুণ আহিল বিপুল বৰ্মন আৰু মই এতিয়া আকৌ এটা একেবাৰে প্ৰেক্টিকেল কথা এটা আপোনাৰ সৈতে পাতোঁ যে এতিয়া টকাখিনি অৰ্থাৎ তেওঁলোকে টিকটৰ মূল্য ঘূৰাই পাব হয়নে চব যিখিনি লোকে বুক মাই শ্ব'ৰ জৰিয়তে অনলাইন টিকট কাটিছিলে তেওঁলোকে টিকটখিনি বিনিময়ত যিখিনি মূল্যত কাটিছিলে সেইখিনি ঘূৰাই পাব কিন্তু তেওঁলোকেতো ত্ৰিপুৰাৰ পৰা আহিছিলে বা পাঞ্জাৱৰ পৰা আহিছিলে বিভিন্ন ঠাইৰ পৰা আহিছিলে সেইখিনিতো যাতায়াতৰ কাৰণে যিখিনি বেয়া হৈছে বা হোটেলত আমাৰে কিছুমান বন্ধু ডিব্ৰুগড়ৰ পৰা আহিছে তেওঁলোকে হোটেলত 2000 টকাকে দি আছিলে গতিকে দুখৰ বিষয় টিকটৰ পিছতে ঘূৰাই পাব কিন্তু তেওঁলোকৰ যিখিনি সময় ব্যয় হ'ল বা যিখিনি হোটেলৰ খৰচ এইবিলাক গতিকে বৰ্ষাপাৰাত বাৰে বাৰে যে বৰষুণৰ কাৰণে যে খেলবিলাক পৰিত্যক্ত হয় এইটো খুব চিন্তাৰ বিষয় এতিয়া আৰাৰৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰ তেখেতে কৈছিলে যে অহাবাৰ আমি 4-5খন মেচ গুৱাহাটীত পাতিম এতিয়া কেনেকে গুৱাহাটীত পাতিব কাৰণ কিয় IPLৰ সময়খিনিত আপোনাৰ এপ্ৰিল আৰু মে আৰু সেইখিনি সময়ত আমাৰ গুৱাহাটীত গতিকে এইটো এটা চিন্তাৰ বিষয় যে কেনেকে সেইখিনি সময়ত আমাৰ গুৱাহাটীত 3-4খন মেচ বা তাতকৈ বেছি মেচ গুৱাহাটীয়ে পাতিব কাৰণ এই মুহূৰ্তত মেচখন সাত অভাৰলৈকে হ্ৰাস কৰি দিছিলে কিন্তু বৰষুণ আকৌ আহি গ'ল গতিকে খেলৰ নহব নিশ্চয় বিপুল ধন্যবাদ জনাইছো আপোনাক শেহতীয়া আপডেট বিপুলে আমাক দিলে আৰু আমিও আপোনালোকক জনালো যে খেল নহব আৰু আজি যিহেতু প্ৰথম অৱস্থাত ভবা হৈছিলে যে কিনকিনীয়া বৰষুণ অলপমান অপেক্ষা কৰা হ'ল বিভিন্ন ঠাইৰ পৰা লোক আহিছে ক্ৰিকেট অনুৰাগীসকল আহিছে এটা আশা তেওঁলোকৰ মনত আছিলে KKR আৰু RRৰ খেল তেওঁলোকে চাব গতিকে এই যিটো আপোনাৰ অনুৰাগীসকলৰ যি ধৰণৰ এটা উৎসাহ থাকে সেই সময়ছোৱাত তেওঁলোকে টকাৰ কথা পইচাৰ কথা নাভাবে কাৰণ ভবাৰ কথাই নাহে তেওঁলোকে প্ৰিয় খেলুৱৈগৰাকীক ওচৰৰ পৰা পাব তেওঁলোকৰ খেল চাব নিজৰ ভূমিত তেওঁলোকে খেল চাব তাতকৈ উৎসাহজনক আৰু কি থাকিব পাৰে কিন্তু হতাশজনক কথাটোৱে হৈছে যে আমাৰ ইয়াত যিহেতু মে' মাহৰ পৰা আচলতে এপ্ৰিলৰ পৰাই বহাগ সোমোৱাৰ পৰাই বৰষুণ হয় বৰষুণ ধুমুহা চলিয়ে থাকে বৰষুণৰ সময় এইখিনি ৰেইনি ছিজন গতিকে এইখিনি সময়ত খেল অনুষ্ঠিত কৰাৰ পিছতে আজি আমি কৈছোৱে যে বতৰ বিজ্ঞান কেন্দ্ৰৰ পূৰ্বতে এই কথা কৈছিলে যে আজি বৰষুণ দিব ধাৰাসাৰ বৃষ্টিপাত হ'ব সেই কথা ঘোষণা কৰা হৈছিলে কিন্তু দিনৰ ভাগত যিহেতু বতৰ ফৰকাল আছিলে গতিকে আকৌ বৰষুণ হ'ব বুলি কোনেও ভবা নাছিল তেতিয়াও আশাতবন্দী জনতা যে তাত ৰাইজ অপেক্ষা কৰি থাকিলে 7:15 বৰষুণ দিলে অলপমান কমিলে তেতিয়া এবাৰ পৰ্যবেক্ষণ কৰা হ'ল পিটছ চোৱা হ'ল বা গ্ৰাউণ্ড চোৱা হ'ল
আকো দ্বিতীয়বাৰ অপেক্ষা কৰা হল তাৰ পিছত ৰাইজ উলাই আহিলে উত্তিষ্ঠ হৈ পৰিলে 9 বাজি গল গতিকে 9 বাজি 30 মিনিট হোৱাৰ লগে লগে ৰাইজ উলাই আহিলে তেতিয়া লকে খেল বাতিল বুলি এবাৰ ঘোষণাও কৰা হল আনুষ্ঠানিকভাৱে ঘোষণা নাই কৰা পৰিচক্ত 10 বাজি 56 মিনিট লকে সময় থাকিলে তৃতীয়বাৰৰ বাবে চেষ্টা কৰা হল কিন্তু নহল আকো বৰষুণ দিলে অৰ্থাৎ এটাও বল নপৰিল অৱশ্যে লষ্ট হৈছে লোকসান হৈছে ইনস্যুৰেন্সৰ রাইজে যিখিনি টাকা টিকটৰ নামত খৰচ কৰিছে তেওঁলোকে সেই টকা উভতাই পাব বুকমাই শ্ব'ৰ যোগেদি অনলাইনৰ যোগেদি তেওঁলোকে যিখিনি টিকেট ক্ৰয় কৰিছে তেওঁলোকে টিকটৰ টকাখিনি উভতাই পাব কাৰণ আমি এতিয়া চাইছিলোঁ যে আমাৰ সাংবাদিক বিপুল বৰ্মনে যেতিয়া ভাষ্য সংগ্ৰহ কৰিছিলে বিভিন্নজন অনুৰাগী বৰষুণত তিতি তিতি তেওঁলোকে এটাই কথা কৈছিলে যে আমি খেল চাবলৈ নাপালোঁ আমাৰ মন ভাঙি গৈছে কিন্তু অন্তত টিকটৰ টকাখিনি কাৰণ আমি বহুত টকা খৰচ কৰি টিকট ক্ৰয় কৰিছোঁ গতিকে টিকটৰ টকাখিনি আমি যাতে উভতাই পাওঁ আৰু অৱশ্যে উভতাই পাব কাৰণ এটাও বল নকৰিল কিন্তু সেই আশাখিনিও কি নাছিলে যেতিয়া কিছু সময় পূৰ্বে 7 অভাৰৰ মেচ হোৱাৰ কথা আছিলে খেল হোৱাৰ কথা আছিলে সেয়া ঘোষণাও হল আনুষ্ঠানিকভাৱে ঘোষণাও হল ৰিয়ান পৰাগে পিচ চালে পিচ পৰ্যবেক্ষণ কৰা হল আম্পায়াৰ আহিলে গতিকে এক প্ৰকাৰ খেল অনুষ্ঠিত হব তেনেকুৱাতে আকৌ বৰষুণ আহিলে গতিকে মুঠৰ পৰা আজি খেল নহল আৰু পইণ্ট ভগাই দিয়া হব পইণ্ট ভগাই দিয়া হব সেই কথাও কোৱাই হৈছে আৰু আহত হৈ পৰিল অনুৰাগী ইয়াৰে সৈতে মই পাপুৰে বিদায় লৈছোঁ আছিল শেহতীয়া আই পি এলৰ আপডেট মুঠৰ ওপৰত আই পি এল খেলখন আজি 19 তাৰিখে আৰ আৰ ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত যিখন ৰোমাঞ্চকৰ খেল হবলৈ গৈ আছিলে সেই খেলখন অৱশেষত বাতিল হল ইয়াৰ সৈতে